যাম এতিয়া এই আলচিয়াটো উঠাই নাই আলচিয়া নুঠা নেকি উঠ বল ৰেডি খালি যাবহে লাগে এতিয়া ৰেডি কিন্তু শুই আছে নিজে ইমান ইম্পৰ্টেণ্ট কাম আছে পিছত টিকেট চিকেট নাপালে দিগদাৰ হৈ যাব এনে হেল্ল' গাইজ বৈশৱ খুলুমবাই আৰু সবকে নমস্কাৰ নমস্তে আৰু নমস্কাৰম গাইজ আৰু ৱেলকাম টু মাই ইউটিউব চেনেল গাইজ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল পিজেডি ব্লগছ বলক গাইজ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ চাই যাব আপোনালোকে গাইজ ঘৰৰ পৰা ওলাই আহিলোঁ এয়া বহিছোঁ ট'টো পিলপিলিত গৈ আছোঁ এতিয়া ৰেলৱে ষ্টেচনৰ ফালে বলক গাইজ আজি বাইকখন নোলালোঁ আজি বহুত গৰমো লাগিছে আৰু বাইক চলাই আমনি লাগি গৈছে এইকেইদিন পুৰা দিনটো বাইক চলাই আছিলোঁ কাৰণে আজি বাইক নোলাওঁ আজি পিলপিলিত বহিলোঁ পিলপিলিত বহি আৰামত এতিয়া ষ্টেচন গৈ আছোঁ গাইজ আৰু ষ্টেচনত যাই বহুত লাইন লাগিব কাৰণ বহুত ভিৰ হ'ব জানো ষ্টেচনততো সোনকালে কাম নহয় বহুত টাইম লাগিব আজি নাজানো দেই কিমান টাইম লাগিব কিন্তু গৈ চাওঁ আৰু গাইজ বলক মোৰ লগত গৈ থাকক ষ্টেচনৰ ফালে দেখাই যাম চব গাইজ আহি পালোঁ ফাইনেলি ৰেলৱে ষ্টেচন এতিয়া যাম ভিতৰত বলক এতিয়া টাইম টেবুল সুধিম ট্ৰেইনৰ কি ট্ৰেইন আছে কি ট্ৰেইন নাই কেইটা বজাত যাব ৰাতি যাব নাই দিনত যাব এইবিলাক সুধিব আহিছোঁ গাইজ ইনকুৱাৰীত সুধিম এইটোৱে ৰেলৱে ষ্টেচন হয় এতিয়া টিকেট কাউণ্টাৰ আহিছোঁ আমি ইয়াত টিকেট কাউণ্টাৰ পিছপিনে দেখিছে এইখনে টিকেট কাউণ্টাৰ এতিয়া সুধিম ইয়াতে কি ট্ৰেইন আছে কি ট্ৰেইন নাই কেইটা বজাত যাব বেছি ভিৰ নাই যেনেকৈ ভাবিছিলোঁ বহুত ভিৰ হ'ব বুলি কিন্তু লাহে লাহেকৈ ভিৰ হ'ব কাৰণ এতিয়া ৰাতিপুৱা টাইমটো বেছি ভিৰ নহয় সেইকাৰণে সোনকালে আহিছোঁ আমি যিমান সোনকালে পাৰোঁ ইমান সোনকালে যাতে টিকেটৰ কামটো সোনকালে হৈ যায় নহ'লে বহুত দিগদাৰ হ'ব আৰু ৰেলৱেৰ কথাটো জানে ৱেইটিং থাকিলেতো কিমান দিগদাৰ আৰু ইমান লং জাৰ্ণি যোৱাটো ইমান মুস্কিল হ'ব ৱেইটিং থাকিলে সেইকাৰণে টিকেটটো কনফাৰ্ম হোৱাই ভাল গাইজ বেছি মানুহ নাই গাইজ লাইনত আছে ইয়াত টিকেট কাউণ্টাৰত গাইজ এয়া মোৰ পিছফালে দেখিছে কি ধুনীয়া এটা দোকান বনাইছে নতুনকৈ বনাইছে আগতে মই দেখা নাছিলোঁ আজিহে মই আহি প্ৰথম দেখিলোঁ বলক গাইজ আপোনালোকক দেখাম কিমান দিন হৈছে এইটো সুধিম ইয়াতে কিমান দিনৰ পৰা এই দোকানটো দিয়া হৈছে কিন্তু ভাল লাগিছে দেখি এনেকৈ দোকান দিব লাগে এনেকৈ ফেচিলিটি থাকিব লাগে চাওক গাইজ কি ধুনীয়া ধুনীয়া বস্তু পায় ইয়াতে এইবিলাক কি হেণ্ডমেড নেকি এইবিলাক হে হেণ্ডমেড হয় নেকি অঁ এয়া চাব পাৰে গাইজ কি ধুনীয়া ধুনীয়া বস্তু আছে হেণ্ডমেড বুলি কৈছে ভাইটিয়ে সুধাতে এয়া চাব পাৰে আৰণাই চৰণাই চব পায় ইয়াতে গামোচা থামোচা এভৰিথিং এয়া লেডিছৰ বেগ চেগ আছে আৰু এয়া এই ঘৰৰ কাৰণে সজোৱা বস্তুও পাব আপোনালোকে এইবোৰ কাঠৰ না চব কাঠৰ এয়া ৰাইনো ওৱান হৰ্ণ ৰাইনো प्राउड ऑफ असम ये सब पड़े कौन सा बिहार से कौन सा समस्तीपुर जिले से अच्छा कितना दिन से ये दुकान दे ओ ओनली 6 मंथ হৈছে গাইস নতুন দিছে গাইস 6 মাহ মাত্ৰ হৈছে 6 মাহৰ পৰা এই দোকানটো খোলা হৈছে এইকাৰণে মই আগতে দেখা নাছিলোঁ আৰু ৰেলৱে ষ্টেচনটো সদায় আহি থকা নহয় এইকাৰণে মানে আজি দেখি মানে ভাল লাগিলে যে কিবা এটা নতুন দোকান দেখিলোঁ বুলি ভাল লাগিছে থাকিব লাগে সব এভৰিথিং থাকিব লাগে ऐसे भाई कस्टमर का रेस्पॉन्स कैसा है कस्टमर कैसा अच्छा है सेल होता है ना बहुत হ'ব কাৰণ চাওক গাইজ কিমান মানুহ দূৰত যায় বাহিৰ से आता মানে বাহিৰৰ মাল আনে আৰু বেছিভাগ চব লোকেল আইটেমে হয় আৰু লাগে এইবোৰ বস্তু থাকিব লাগে সুবিধা থাকিব লাগে ৰেলৱে ষ্টেচনত যেনেকৈ এয়াৰপৰ্টত থাকে ৰেলৱে ষ্টেচনতো এনেকুৱা সুবিধা দিব লাগে কাৰণ কিমান মানুহ ক'ত জাৰ্ণি কৰিব যায় হঠাৎকৈ কিবা কিবি লগা হৈ যায় মানুহক সেইকাৰণে বস্তু লাগে এনেকুৱা সুবিধা থাকিলে বেছি ভাল আমাৰ কাৰণে এইটোৱে গাইজ আৰু ভাল লাগিল দেখা পাই তাৰ নাম কি बताए सचिन तेंदुलकर क्या यादव क्या राय सचिन राय समस्तीपुर जिले से ना अच्छा समस्तीपुर जिला बिहार है भाईटी किन्तु इते मालिक यारे है लोकल इते माने काम কৰিবলৈ আহিছে गाइस स्टेशনত মই অকলে আহা নাই মোৰ বন্ধু আহিছে লগত ই এফালে ব্যস্ত হৈ আছে অলপমান এই টিকেট ইনকুৱাৰীত আছে টিকেটৰ কাম চলি আছে আপোনালোকে ভাবিছে চাগে মই অকলে আহিছোঁ মই অকলে আহা নাই গাইস মোৰ লগত মোৰ ফ্ৰেণ্ড এজন আছে এইকাৰণে মই ব্লগিং বনাই আছোঁ অলপ এনেকৈ ভিডিঅ' বনাবলৈ টাইম পাইছোঁ কাৰণ মোৰ বন্ধুৱে কামটো কৰি আছে গাইস এয়া দেখিছেনে এইখন নতুন ৰেলৱে ফুটব্ৰিজ বনাইছে নতুনকৈ বনাইছে বেছি দিন হোৱা নাই
বলক গাইছ আজি ফুট ব্ৰিজখন দেখাম ওপৰত উঠি চাওঁ এই ফুট ব্ৰিজৰ ওপৰেদি অলপ ফুৰো আজি কেনেকা লাগে চাওঁ মইতো আহি পোৱা নাছিলোঁ মানে ৰেলৱে ষ্টেচনটো সদায় আমি আহি নাথাকোঁ এইকাৰণে আজি আহিছোঁ যদি এটা ৰেলৱে ষ্টেচনৰ ব্লগ এটা বনাই যাম বুলিয়ে ভাবিলোঁ আৰু এইকাৰণে ফুট ব্ৰিজৰ ওপৰেদি গৈ এটা ব্লগ বনাম আপোনালোকে চাব গাইছ কেনেকা লাগে গোটেই দেখাই যাম গাইছ এয়া হ'ল নতুন ফুট ব্ৰিজ ৰেলৱে ষ্টেচনৰ এয়া উঠিলোঁ চাওক এয়া পিছফালে চাব পাৰে ফুট ব্ৰিজ হয় ছেম এনেকাই হয় ছেম হয় ইটোও একে আৰু এয়া পিছফালে চাব পাৰে কিমান দীঘল দেখিছেনে কিমান দীঘল আৰু এইফালেদি উঠিব লাগে এয়া হ'ল পিছফালৰ ৰাস্তা এইফালেদি উঠি আপোনালোকে ওপৰত যাব পাৰে বলক গাইছ আমি গৈ থাকোঁ লাহে লাহেকৈ ফুট ব্ৰিজৰ ওপৰত মজা লওঁ ভিডিঅ'টো কৰি যাওঁ ফুট ব্ৰিজৰ ওপৰত গাইছ এয়া ওপৰৰ পৰা চাব পাৰে এয়া বাহিৰৰ ভিউ এইটো ৰেলৱে ষ্টেচনৰ বাহিৰৰ ভিউ দেখিছেনে এইফালেদি যাব পাৰে আপোনালোকে হস্পিটেল ৰোড আৰু কলেজ ৰোড আৰু এইফালে হ'ল আমাৰ ফুট ব্ৰিজ ৰেলৱে ষ্টেচনৰ বলক এই ওপৰলৈকে যাওঁ ওপৰৰ পৰা চাম বলক আৰু বহুত ভাল লাগিছে ব্ৰিজখন বহুত ডাঙৰ বনাইছে আৰু বহুত সুবিধা আগতে যোনটো ফুট ব্ৰিজ আছিলে বহুত সৰু আছিলে এতিয়া যোনটো বনাইছে বহুত ডাঙৰ মানে আগতছে মানে ক'ব গ'লে 1000 গুণ ডাঙৰ বনাইছে আৰু আগতে বহুত সৰু আছিলে আহক গাইজ ফাইনেলি টিকেটৰ কাম হৈ গ'ল এয়া মোৰ হাতত আহি পালে টিকেট আৰু কেনেকৈ লাগিছে ভাই টিকেটটো পাই মজা লাগিছে আৰু বহুত কষ্ট পাইছে ৰাতিপুৱাৰ পৰাই ধৰি আছিলে টিকেটৰ কাৰণে একদম মানে চাহ পানী নোখোৱাকৈ ধৰি আহিছিলে তাৰপিছত ৰাতিপুৱাই মোক ফোন কৰিলে 8টামান বজাত মোক ফোন কৰিছে তাৰপিছত মই বাইকেদি আহি আকৌ আমাৰ ঘৰত লৈ গ'লোঁ চাহ পানী খাই আকৌ আমি গুচি আহিলোঁ তাৰপিছত টিকেটৰ কাম ফাইনেলি এতিয়া কমপ্লিট হৈ গ'ল ঝামেলা চেছ ফুট ব্ৰিজৰ ওপৰত উঠি ফুৰিলোঁ অলপমান নতুন ফুট ব্ৰিজ হয় নতুন ফুট ব্ৰিজ হয় কাৰণে অলপ ঘূৰি ফুৰিলোঁ ওপৰে চাই আহিলোঁ ভাল লাগিছে ডাঙৰে হয় আৰু এতিয়া নামি আহিছোঁ ফাইনেলি নামি গ'লোঁ তলত এতিয়া যাওঁ বাহিৰৰ ফালে বলক গাইছ এতিয়া ওলাই যাবলৈ টাইম হৈছে ৰেলৱে ষ্টেচনৰ পৰা কাম বন হৈ গ'ল কমপ্লিট ঝামেলা খতম এতিয়া যাওঁ বাহিৰত গাইছ বলক অলপ চাহ পানী খাওঁ বহুত ভোক লাগিছে ৰাতিপুৱা আমি সুদা চাহে খাইছিলোঁ একো খোৱা নাছিলোঁ সেইকাৰণে এতিয়া কাম হোৱাৰ পিছত এতিয়া আমি যাওঁৱে আৰু গাইছ হৈ গ'ল বহুত ভাল লাগিল গাইছ কুঁহিয়াৰ ৰস খাব আহিছোঁ গৰমত যি পানী পিয়াহ লাগিছে অলপ কুঁহিয়াৰ ৰস খাই অলপ মজা কৰোঁ অলপ ঠাণ্ডা লওঁ ইয়াত কুঁহিয়াৰ বনাই খাম এতিয়া খাব নেকি 10 টকা 20 টকা গ্লাছ নিজে বনাই খাম পইচা কম আছে যে সেইকাৰণে দাদাই কৈছে নিজে বনাই খা পইচা দিব নালাগে সেইকাৰণে নিজে বনাই খাই জলদি কৰিব লাগে না এনেকুৱা হেণ্ডেল চেণ্ডেল কৰি নাযাবতো মজা লাগিছে একদম মিঠা বনাম মই মিঠা খুৱাম কোন খাব আহক ইণ্টাৰেষ্ট যদি আছে আপোনালোকৰ কুঁহিয়াৰটো কৰ কোন জেগা কুঁহিয়াৰটো লোকেল না কৰ হয় গাইছ ফাইনেলি মই কুঁহিয়াৰ ৰস বনাব শিকিলোঁ আজি আজি নিজে বনাই নিজে খাম পইচা নিদিওঁ দেই আজি ধেমালি কৰিছোঁ পইচা দিব লাগিব গাইছ ফাইনেলি বনালোঁ এয়া এতিয়া ফ্ৰী হ'লোঁ এতিয়া কুঁহিয়াৰ ৰস খাম নিজৰ হাতেৰে আজি বনাইছোঁ মজাও লাগিছে দাদা আজি ডিছকাউণ্ট দিব না আজি মই নিজে বনাইছোঁতো গাইছ চাওক আজি মই অলপ নিজে বনাই চালোঁ বহুত ভাল লাগিল শান্তি একদম শান্তি ডিঙিৰ পৰা পেটৰ লগত ঠাণ্ডা হৈ গৈছে গাইছ আৰু বহুত ভাল লাগিছে কেতিয়াবা আপোনালোকক খুৱাম আহিলে কেতিয়াবা যদি লগ পাওঁ ক'ৰবাত মই নিজে কুঁহিয়াৰ ৰস বনাই খুৱাম আপোনালোকক 10 টকা দিলে হ'ব মোক বঢ়িয়া গাইছ আহি পালোঁ এতিয়া
পৰঠা খাবলৈ আহিছোঁ ভোক লাগিছে পৰঠা আৰু অমলেট খাই যাম এয়া আহিছোঁ এটা দোকানত এই বজাৰৰ ওচৰতে ৰেলৱে ষ্টেচনৰ পৰা বেছি দূৰ নহয় 2 মিনিটমান লাগে খোজকাঢ়ি আহিলে ইয়াতে পৰঠা খাবলৈ আহিছোঁ মোৰ লগত আছে মোৰ ফ্ৰেণ্ড ই কিন্তু কেমেৰাৰ আগত নাহে বহুত লাজ পাই এই কেমেৰা চাই হয় পিছত দেখাম বাৰু ইয়াক মই দেখাম গাইজ আহি গ'ল গৰমা গৰম পৰঠা এইয়া গৰমা গৰম পৰঠা খাওঁ এতিয়া বহুত ভোক লাগিছে একদম দবাই দিওঁ আৰু পৰঠা কণী পৰঠা এইটো কণী পৰঠা হয় এয়া চাব পাৰে কণী পৰঠা গাইজ মজা লাগে খাই একদম দবাই দিওঁ এতিয়া বহুত ভোক লাগিছে গাইজ বলক অলপ খোৱাটো মই অলপ কনচেনট্ৰেট দিওঁ আগতে খাই লওঁ তাৰপিছত ব্লগ বনাম গাইজ কি গৰম দে গাইজ খাই বৈ ওলাই আহিলোঁ পেট পূজা হৈ গ'ল পেট ভৰিলে এতিয়া শান্তি পেটটো বহুত ভোকত আছিলোঁ আৰু গাইজ কাম বন হৈ গ'ল কমপ্লিট গাইজ আজি ভিডিঅ'টো এইখিনিতে সামৰিম গাইজ আকৌ লগ পাম নেক্সট ভিডিঅ'ত প্লিজ মোৰ ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইজ টেক কেয়াৰ এণ্ড টাটা এণ্ড বাই গাইজ